বেশ তেনেহলে এয়া আমি ঘুরি যাবলে উলালু আৰু এয়া ঐ ভোক লাগিল নেকি ভোক লগা নাই ভাই ভোক লগা নাই ন নাই লগা কিন্তু ভাগৰ লাগিছে নে ভাগৰটো লাগিছে ভাই মোক ভোক লাগি গলো ভাষাত খাইও অহা নাই ভোক লাগিছে যেন তেনকে গৈ আছো আৰু কি কৰিম গাইজ হৈছে পৰা হ'ব এইটো পাৰ কৰি আছো গাইজ তেনেহলে এতিয়া গাইজ খন্দিয়া হৈ যাব নিচিনা লাগিছে ন গাইজ ও ভাই খন্দিয়া হব নেকি সাইডে পাঁচটা বাজি যাব সাইডে পাঁচটা বাজিব বাজি যাব বাজিব পারে ন তেনকা লাগিছে রাস্তাও বেয়া এতিয়া সাইকেল চলাইও যাব নোৱাৰ নহয় কি কৰিম খোজকাই কৈছে আৰু ডাবলটা আনিবলৈ তাৰো মানে মন যোৱা নাই আৰু কি আৰু ভাগৰ লাগিলে এতিয়া মোৰো ভাগৰ লাগিলে ইয়ে চলাব নে ইয়াৰ বহিনগিলা খৰি খৰি কুঢ়াইকে যাওঁ ইয়ে চলাব নে ময়ে চলাম খোজকাই যাম আৰু গাইছ তেনেহ'লে অথনিটো চাইছে গাইছে ৰাস্তাখিনি কেনেকুৱা আৰু ৰাস্তাটো বৰ বেয়া তাৰপিছত কি ক'ব গাইছ আমাৰ এইফালে নদী আহিম ক'লে বহুত কষ্ট কিন্তু বহুত দূৰ ঘূৰি আহিব লাগে কিন্তু এই আপোনালোকে চাইছে এই পথাৰ যে পথাৰ দি আহিলে কিন্তু বহুত চটকা কিন্তু বৰষুণ আহি পথাৰৰ অৱস্থা বেয়া নাই বেয়া হৈ গ'ল মানে গোটেই পানীয়ে পানী হৈ গ'ল আৰু খৰি পূজা আহি গেল তোদৰ এয়া গাই সিহঁতে খৰি বিচাৰিব হয় এতিয়া যাবলৈ সিহঁতে ওলালে আমিও যাব ওলাইছোঁ বহুত ভাগৰ লাগি গ'ল গাইছ ইমান দূৰ আহিছোঁ তাৰপিছত গাই আপোনালোকে ৰাস্তাখিনি চাইছে আৰু ৰাস্তা বহুত বেয়া এতিয়া পথাৰ দি গ'লেও গাইছ চাইকেলটো দাঙি নিব লাগিব এতিয়া চাইকেলটো দাঙিবলৈ জোৰে নাই ইমান দূৰ যদি দাঙি নিম অৱস্থাই বেয়া হৈ যাব গাইছ হেই চাইকেল চলাব মন গৈছে ফূৰ্তি লাগিছে অঁ তেনেহ'লে মোক উঠাই লৈব লাগো কিমান খোজকাঢ়ি যাম খাল বামটো খাল বামে কি ক'ম আৰু মোক একদম খোজকাঢ়িব মন যোৱা নাই নহয় মোকো মনে পৰছে এইটো ৰাস্তাটো আপোনালোকক দেখুৱাইছিলো যে এইটো ৰাস্তাতে আকৌ উভতি গৈ আছো আগে দিনে রাস্তা গিলা নে আগে বুড়া বুড়ি গিলা বলতে রহে রাস্তা গিলা বলে এরকম আগে বলে মেন রোডটা কোনো নাই বলে ঢুকায় ঢুকায় বলে চলে করে যাতে দিই বলে কেটে বুড়া মনে হাটর না বলতে রহে বুড়া বুড়ি গিলা আগে তো হইও কথা গিলা হাতে এখন যন্ত্র রাস্তা নালি ওরকমই কথা তো গাইছ এয়া গৈ আছো আৰু যেনে তেনে লাহে লাহেকে গৈ আছো নদী কিনাৰে যে নদী কানে কানে গৈ আছো পানী পিয়াটো পানী পিয়া লাগিছে গাইছ কি কৰিম কিন্তু পানীও লৈ নাহিলো নহয় ইয়াত পানী খাবলৈ তেনেকুৱা জেগা নাই মোক চুক পুৰা শুকাই গ'ল মানে পানী খাম ক'লো খাবলৈ হ'লেও বহুত দূৰ যাব লাগিব এতিয়া পানী খাবলৈ গাঁও বহুত দূৰত আছে এয়া চাইছে নাই আপোনালোকে সৰু সৰু গছ কিছুমান গাঁও নিচিনা দেখুৱাইছে এইটোত যাব লাগিব এতিয়া পানী খাবলৈ তাত গৈ পালে পানী খাম আমি বহুত দূৰ আছে ৰাস্তাটো এইটো চাইছে নহয় এইটো দি এনেকুৱা ঘূৰি যাব লাগিব এনেকুৱা ঘূৰি গৈ ইয়াত পানী খাব লাগিব এইটো গাঁৱত তাৰপিছত গাইছ আমাৰ গাঁৱটোত একদম এইফালে থাকিলে গাইছ বহুত দূৰত থাকি গ'ল তাৰপিছত বহুত ঘূৰিব লাগিব গাইছ জানিছেনে তাৰপিছতে ইয়াৰ নদী কাণে কাণে আপোনালোকক দেখুৱাইছিলোঁ যে এইটো নদী কাণে কাণে গৈ আছোঁ আৰু
লগত কৈ আছো আৰু গাইছ ঐ অলপমান উঠাও উঠিবা অঁ পেট্ৰল মাৰি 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 এ বাবু তোদৰ ঘৰে যা ওলাই গেলি দাদা তাৰপিছত গাইজ গৈ আছো এতিয়া বহুত দূৰ আছে যিমান আহিলোঁ তাৰকে আৰু বহুত বেছি হ'ব তাৰপৰা এতিয়া যেনে তেনে গৈ আছো আৰু ঘৰ পাবলৈ